নমস্কাৰ আৰম্ভ কৰিছো দুটা সংবাদ ষ্টুডিঅ'ত মৰস্মিতা। প্ৰচণ্ড গৰমৰ বাবে কামৰূপ মহানগৰ জিলাৰ পাঠদানৰ সময় সূচী সলনি। পুৱা 7:30 বজাৰ পৰা আৰম্ভ হ'ব পাঠদান, দিনৰ 12:30 বজাত শেষ হ'ব পাঠদান। শিক্ষাৰ্থীক কোট টাই পিন্ধিবলৈ বাধ্য কৰিব নোৱাৰিব বিদ্যালয় কৰ্তৃপক্ষই। শিক্ষাৰ্থীক পৰ্যাপ্ত পানী খোৱাৰ ব্যৱস্থা কৰিব লাগিব বিদ্যালয়সমূহে। পুনৰ উচ্চেদিতলৈ আদালতৰ সাময়িক সকাহ, কচুতলী উচ্ছেদ অভিযানৰ স্থগিতাদেশ আদালতৰ। 30 ছেপ্টেম্বৰলৈ কচুতলী চলাব নোৱাৰিব উচ্ছেদ। 1 লাখ আবেদনৰ শুনানি গ্ৰহণ কৰি এই সিদ্ধান্ত গুৱাহাটী উচ্চ ন্যায়ালয়ৰ। ম্যাদী পট্টা থকা একাংশ উচ্ছেদৰ বিৰুদ্ধে দ্বাৰস্থ হৈছিল ন্যায়ালয়ৰ আদালতত। 1923 চনৰ ম্যাদী পট্টাৰ নথি দাখিল। ট্ৰাইবেল বেল্ট ঘোষণাৰ পূৰ্বে কচুতলীত বাস কৰিছিল এইসকলে। আবেদনকাৰীক ভূমিৰ নথি জিলা আয়ুক্তক দাখিলৰ নিৰ্দেশ আদালতৰ। উপযুক্ত নথি থকা লোকৰ ক্ষেত্ৰত প্ৰযোজ্য নহ'ব ট্ৰাইবেল বেল্ট এণ্ড ব্লকৰ সংৰক্ষণ বিধি। পুনৰপৰা কচুতলীৰ উচ্ছেদক লৈ অব্যাহত আতংক। এইবাৰ প্ৰশাসনৰ টাৰ্গেট ম্যাদী পট্টাৰ ভূমি। কচুতলীৰ জনজাতীয় আৱেষ্টনীৰ ভূমি থকা ম্যাদী পট্টাৰ বাসস্থানসমূহত ৰঙা ষ্ট্ৰিকাৰ আঁৰিছে ৰাজচক্ৰ বিষয়াৰ নেতৃত্বত এটা বৃহৎ দলে। প্ৰবঞ্চক বিশাল ফুকনক পুনৰ আৰক্ষী জিমালৈ প্ৰেৰণ। 4 দিনৰ ডিব্ৰুগড় আৰক্ষী জিমাত বিশাল ফুকন। বিশালক 7 দিনৰ জিমাত বিচাৰিছিল আৰক্ষীয়ে। বৃহস্পতিবাৰে শুনানিৰ পিছত শুকুৰবাৰে বিশালক আৰক্ষীৰ জিমালৈ প্ৰেৰণ কৰিছে আদালতে। অধিক তথ্যৰ বাবে পুনৰ বিশালক জেৰা চলাব আৰক্ষীয়ে। ডিব্ৰুগড় থানা চুমি বৰাৰ বৌৱেক জিংকি মিলি ট্ৰেডিং কাণ্ডত সাঙুৰ খাইছিল জিংকিৰ নাম। বৰ্তমানো পলাতক জিংকিৰ স্বামী ৰাজীৱ বৰা। দীৰ্ঘদিনে পলাতক অৱস্থাত আছিল জিংকি। পলাই থকাৰ সময়তে জিংকিয়ে লাভ কৰিছিল অগ্ৰিম জামিন। ট্ৰেডিং কেলেংকাৰী খলনায়িকা মাইনা ব্ৰহ্মৰ স্বামী স্বামীন স্বৰ্গীয়াৰী অন্তৰ্ধান। আজিও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব পৰা নাই স্বামীন স্বৰ্গীয়াৰীক। বিগত 9 ছেপ্টেম্বৰত পোহৰলৈ আহিছিল বাক্সাৰ এই ট্ৰেডিং কেলেংকাৰী। মাইনাৰ সৈতে স্বামী স্বামীন স্বৰ্গীয়াৰীও ঘটনাত জড়িত বুলি আৰক্ষীক অভিযোগ দিছিল বিনিয়োগকাৰীসকলে। অৰুণাচলৰ ভংগৰ ডাৱৰ বিস্ফোৰণ। চিয়মি জিলাৰ মিচুকাৰ দৰ্জিলিঙত ডাৱৰ বিস্ফোৰণ। ডাৱৰ বিস্ফোৰণৰ পিছতে অঞ্চলজুৰি সৃষ্টি হ'ল হাহাকাৰ পৰিস্থিতিৰ। বানে নিমিষতে উটুৱাই নিলে মিচুকা অঞ্চলৰ বহু ঘৰ বাৰী। বঙাইগাঁৱত উৎকট গৰমৰ বাবে বিদ্যালয়তে অসুস্থ হৈ পৰিছে দুগৰাকী ছাত্ৰী। বঙাইগাঁও জিলাৰ অভয়াপুৰীৰ বীৰধৰা হাইস্কুলত এই ঘটনা। অসুস্থ দুয়োগৰাকী ছাত্ৰী নৱম শ্ৰেণীত অধ্যয়নৰত। শাৰদীয় বতৰত গৰমে দুহিছে ৰাজ্যবাসীক। ছেপ্টেম্বৰ মাহতো পাৰাস্তম্ভ স্পৰ্শ কৰিছে সৰ্বোচ্চ সীমা। 3-4 দিনলৈ ৰাজ্যত 40 ডিগ্ৰী চেলচিয়াছলৈ তাপমাত্ৰা বৃদ্ধিৰ সম্ভাৱনা। 27-28 ছেপ্টেম্বৰলৈ ৰাজ্যত নাই বৰষুণৰ সম্ভাৱনা। বতৰৰ পৰিৱৰ্তনে উদ্বিগ্ন কৰিছে দেশবাসী। দেওবাৰে ৰাজ্যত গৰমে এই বছৰৰ অভিলেখ ৰচাৰ সম্ভাৱনা। 40 ডিগ্ৰী পৰ্যন্ত হ'ব পাৰে তাপমান। বতৰৰ অস্বাভাৱিক পৰিৱৰ্তনৰ বাবেই বৰষুণ কম হোৱাত আহিব গ্ৰীষ্ম প্ৰবাহ। 2004 চনৰ ছেপ্টেম্বৰ মাহৰ পৰা ৰাজ্যত শীতৰ আগমন হৈছিল। ইয়াৰ বিপৰীতে এইবাৰ চলিত বৰ্ষৰ ছেপ্টেম্বৰ মাহলৈ অব্যাহত আছে গ্ৰীষ্মৰ প্ৰকোপ। সমগ্ৰ দেশৰ ভিতৰতে অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ অস্বাভাৱিকভাৱে বৃদ্ধি পাইছে উষ্ণতা। অসমৰ অধিকাংশ জিলাতে অস্বাভাৱিক উষ্ণতাতকৈ উষ্ণতা বৃদ্ধি পাইছে 4-6 ডিগ্ৰী চেলচিয়াছ পৰ্যন্ত। অসমত অস্বাভাৱিকভাৱে হ্ৰাস পাইছে বৰষুণৰ পৰিমাণ। গুৱাহাটী দিনৰ গুলীচালনা। দিন দুপৰতে ডকাইতে চলালে গুলীচালনা। শূন্যলৈ গুলি ফুটাই 2 ডকাইতৰ পলায়ন। পাণবজাৰ ডকাইতৰ লক্ষ্য ই ৰিক্সা চালক। ই ৰিক্সা চালকক পিষ্টল দেখুৱাই লুটপাট 2 ডকাইতৰ। 2 ডকাইতে লুটি নিলে নগদ ধন আৰু মোবাইল ফোন। এখন হোটেলৰ পৰা আহি ই ৰিক্সাত উঠিছিল 2 দুৰ্বৃত্ত। যাত্ৰীৰূপী 2 ডকাইতে পিষ্টল দেখুৱাই নিব বিচাৰিছিল ই ৰিক্সাখন। স্থানীয় লোকৰ তৎপৰতাত ই ৰিক্সাখন নিয়াত ব্যৰ্থ 2 ডকাইত। স্থানীয় লোক গোট খোৱাত শূন্যলৈ গুলী ফুটাই 2 দুৰ্বৃত্তৰ পলায়ন। আৰক্ষীয়ে তলন্ত প্ৰক্ৰিয়া লেহেমীয়া কৰাৰ অভিযোগ ভুক্তভোগী। চিপাঝাৰৰ সাতখলিত গুলীচালনাৰ ৰহস্যজনক ঘটনা। ট্ৰেডাৰ স্বপ্ননীলৰ বিৰুদ্ধে অভিযোগ দাখিল কৰা আশ্ৰাফুল হকৰ ঘৰলৈ লক্ষ্য কৰি গুলী চলোৱাৰ অভিযোগ। ঘটনাৰ লগত সাতখলি মাদ্ৰাছা কৰ্তৃপক্ষ জড়িত থকাৰ সন্দেহ পৰিয়ালটোৰ। মাদ্ৰাছাখনত জেহাদীৰ প্ৰশিক্ষণ দিয়া হয় বুলি বিস্ফোৰক অভিযোগ কৰিছিল আশ্ৰাফুলে। সোণাৰীৰ বিজেপি নেতাৰ ৰহস্যজনক মৃত্যু। মৃত লোকজন সোণাৰীৰ ৰজাপুখুৰী পঞ্চায়তৰ সভাপতি দেৱজিৎ হাজৰিকা। ৰজাপুখুৰী পঞ্চায়তৰ সমীপত উদ্ধাৰ কৰা হৈছে মৃতদেহ। মানসিক হাৰাশাস্তিৰ সন্মুখীন হোৱাৰ বাবেই মৃত্যুৰ অভিযোগ দেৱজিৎ হাজৰিকাৰ পক্ষে। অসম আৰক্ষীৰ CID জালত এটা মহাপ্ৰবঞ্চক। CID গ্ৰেপ্তাৰ কৰা প্ৰবঞ্চক দেৱপ্ৰকাশ ভাগৱতী। দেৱপ্ৰকাশৰ বিৰুদ্ধে মটক কাউন্সিলৰ 65 কোটি আত্মসাতৰ অভিযোগ। কামৰ নামত ভুৱা ৱৰ্ক অৰ্ডাৰ উলিয়াই কোটি কোটি টকা লুণ্ঠনৰ অভিযোগ। প্ৰবঞ্চকটোৰ বিৰুদ্ধে 4/2024 নম্বৰত ৰুজু হৈছিল গোচৰ। ড্ৰাগছ সৰবৰাহ কৰি গ্ৰেপ্তাৰ তিনিচুকীয়াৰ অধিবক্তা। অৰুণাচল আৰক্ষীৰ জালত পৰিছে তিনিচুকীয়াৰ বাৰ এছ'চিয়েচনৰ অধিবক্তা সত্যেন্দ্ৰ বৰুৱা। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে সত্যেন্দ্ৰ বৰুৱাৰ 4 সহযোগীকো। অধিবক্তাৰ লগ সম্বলিত লগ সম্বলিত এখন বলেনো বাহন সৰবৰাহ কৰিছিল নিষিদ্ধ ড্ৰাগছ। ডিব্ৰুগড়ত চাকৰি নামত ধন সংগ্ৰহ কৰি আৰক্ষীৰ জালত পৰিছে চৰকাৰী কৰ্মচাৰী।
মৃত সরকারি কর্মচারীজন লোহিত দাস জেলা উপায়ুক্তর সহি জালিয়াতি করে দিছিল নিযুক্তি পত্র চাকরি দিয়ার নামত কোটি কোটি টাকা সংগ্রহ করে লোহিত দাসে গুয়াহাটির আগতে ভিন্ন স্থানত গহিছিল অগাধ সম্পত্তি স্মার্ট মিটারের বিরুদ্ধে বিরোধী ঐক্য মঞ্চর বিজুলী ভবন ঘেরাও কার্যসূচী স্মার্ট মিটারের বিরুদ্ধে একেলগে ওলাই আহিল বিজেপি বিরোধী দলসমূহ বিরোধীর প্রতিবাদের বাবে বিজুলী ভবনত মোতায়েন করা হল আরক্ষী আর অর্ধসামরিক বাহিনী স্মার্ট মিটারে জলাকলা খুয়াইছে কলিয়াবরের এজন গাড়ি চালক 15 দিনের চালকজনের পরিয়ালো আহিল 2,822 টাকার বিল হাজার হাজার টাকার বিদ্যুৎ বিল দেখি কলিয়াবর বৈদ্যুতিক উপসংবদনের প্রবন্ধকর কার্যালয় পালেহি ভুক্তভোগী লোকজন কঠিয়াতলীর শক্তি বিভাগের আজব কাণ্ড বিদ্যুৎ সংযোগ নিদিয়াক অঙ্গনবাড়ি কেন্দ্রসমূহ প্রেরণ করছে কোটি কোটি টাকার বিল এপিডিসিএলে সমাজ কল্যাণ বিভাগ প্রেরণ করছে 25,09,69,342 টা বিল রহার মণিপুর টুপত বৃহৎ পরিমাণের চোরাং পেট্রোল জব্দ রহা আরক্ষী বাবুল আলীর ঘর উদ্ধার করেছে 660 লিটার চোরাং পেট্রোল আরক্ষীর অভিযানের পূর্বে পায় পলায়ন করেছে অভিযুক্ত বাবুল আলিয়ে দ্বিতীয় জামতারালৈ পর্যবেক্ষিত হওয়ার দিকে মরিগাঁও জেলা জেলাখনত এতিয়ালেকে প্রায় 220টা সাইবার অপরাধী করায়ত্ত করবলে সক্ষম হয়েছে মরিগাঁও আরক্ষী অভিযানত আরক্ষী পর্যটক জব্দ করেছে প্রায় 20 কোটি অধিক ধন বোকাজানের প্রাক্তন উগ্রপন্থীর বাহনত জব্দ হেরোইন নাগালেন্ড সীমান্তর বালিজান রানা বস্তিত আরক্ষীর জালত পড়েছে মহিলা সহ 3 ড্রাগস সরবরাহকারী ধৃত সরবরাহকারী সাহিল মুন্ডা রোহিত রয় আর মহিলা শামসুল নিহার রঙাপাড়াত পুনের লাভ জেহাদর ঘটনা রঙাপাড়া হাতিবাড়ি চাহ বাগিচার যুবতীক পলুয়াই নিয়ে রঙাখরালোভী হল বিশেষ সম্পদের এজন যুবক ধৃত যুবকজন ইসমাইল আলী ভুয়া পরিচয়ের প্রেম করে পলুয়াই নিছিল যুবতীগী মহানগরীর গণেশপুরার বিধ্বংসী অগ্নিকাণ্ড অগ্নিকাণ্ডের সম্পূর্ণরূপে যা যায় কর্পোরেটর ভক্তি এটা গুদাম বৈদ্যুতিক বিজুতির ফলত সংঘটিত হয়েছে অগ্নিকাণ্ড অগ্নিপাপক বাহিনীয়ে সম্পূর্ণরূপে নির্বাপন করে জুই মেগর কোম্পানির বিরুদ্ধে চাহ শ্রমিকক প্রবঞ্চনার অভিযোগ বিশ্বনাথ জেলা আটসার চাহ শ্রমিক 20% পূজার বোনাস প্রদানের দাবি চাহ জনগোষ্ঠীয় সংগঠনটির কোম্পানিটে অধীনের বাগিচার শ্রমিকক 10% বোনাস দিয়ে প্রবঞ্চনা করার অভিযোগ গোৱালপাৰা অসামৰিক চিকিৎসালয়ত দালালৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান আৰক্ষীৰ অভিযানত আটক 7 দালাল ভিতৰত দালালকেইটা ইছমান হুছেইন ভূঞা ইমৰাণ খান মহিবুল ইছলাম ছাদ্দাম হুছেইন আতিকুল হুছেইন নুৰজাহান বেগম আৰু ছাইমনা খাতু ধুবুৰী নিউ ঘাটত আৰক্ষীৰ জালত 4 অপহৰণকাৰী 19 ছেপ্টেম্বৰৰ দিনা গৌৰীপুৰৰ ঝালেৰ আলগা প্ৰথম খণ্ডৰ আজিজুৰ ৰহমান নামৰ এজন 26 বছৰীয়া যুৱকক অপহৰণ কৰিছিল দলটোৱে মুক্তিপণ দিবলৈ যাওঁতে আৰক্ষীয়ে অভিযান চলাই গ্ৰেপ্তাৰ কৰিছে 4টা অপহৰণকাৰী কলগাছিয়াত স্কুলীয়া ছাত্রীক যৌন নির্যাতন লম্পট প্রধান শিক্ষকর রূপসী শিক্ষা খণ্ডের অন্তর্গত এখন প্রাথমিক বিদ্যালয়ত এই ঘটনা অভিযুক্ত প্রধান শিক্ষকজন প্রধান আকবর আলী ঘটনা সন্দর্ভত কলগাছিয়া আরক্ষী থানাত এজাহার দাখিল প্রায় মাসের ভিতরতে ঢিঙত দ্বিতীয়টো ধর্ষণ কাণ্ড ঢিঙত নাবালিকাক অপহরণ করে দলবদ্ধ ধর্ষণ অভিযুক্ত লম্পট ফুজাইল আহমেদ ইরশাফিল হুসেইন কিশোরীগীক বাইকত বলপূর্বক উঠাই নিছিল 2 পাখণ্ডয় ধর্ষণ কাণ্ড পিছরের পলাতক 2 অভিযুক্ত আরক্ষী থানাত আত্মসমর্পণ শিক্ষয়ত্রী অপহরণকারী গোৱালপাৰা জেলার বগুমান থানাত অপহৃত শিক্ষয়ত্রী সহ আত্মসমর্পণ লম্পট যুবকজনের লম্পট যুবকজন নুরুল ইসলাম বুধবার গৰৈমাৰীৰ পৰা লম্পট যুবকজনে অপহরণ করেছিল শিক্ষয়ত্রীগী ব্রহ্মপুত্র ভেলি একাডেমির এগারী শিক্ষয়ত্রী ঘরলৈ উভতার পথত অপহরণ করেছিল দুর্বৃত্তয় গৰৈমাৰী আরক্ষী থানাত 5 জনের বিরুদ্ধে এজাহার দাখিল করেছে শিক্ষয়ত্রীগীর পরিয়ালে অপহৃত শিক্ষয়ত্রীগীর ঘর গৰৈমাৰীৰ হাতীপাড়াত তীব্র জলসংকটত হাইলাকান্দির লক্ষীনগর গাঁওবাসী শুকাই গেছে অঞ্চলটির কুয়াসমূহর পানি জলজীবন মিশনের প্রকল্প রূপায়ণত ঠিকাদারের বিরুদ্ধে হেমাহির অভিযোগ তুলিলে রাইজে অসহায় রাইজে জেলা আয়ুক্তক প্রদান করলে স্মারকপত্র বরষুণের অভাবত শিবসাগর কুঁয়রপুর পানবেচা বেতবাড়ী নিমাইজান আদি অঞ্চলত খরাং পরিবেশের সৃষ্টি হয়েছে বরষুণের অভাবত শ শ বিঘা ভূমির খেতে পথারত মিলিছে চিরাল পাত শুকাই গেছে লহপকৈ বাহির হাত ধান শিবসাগর চুটিয়া ছাত্র সন্থায় অবস্থান সম্মুখত কার্যসূচী রূপায়ণ করে চুটিয়া জনগোষ্ঠীক জনজাতিকরণের মর্যাদা প্রদান চুটিয়া রজার শাসনকালের কীর্তিচিহ্নসমূহর সংরক্ষণের দাবীত প্রতিবাদ শিবসাগর দোলমুখস্থিত ডক্টর ভূপেন হাজরিকার প্রতিমূর্তির সম্মুখত অবস্থান ধর্মঘট চুটিয়া ছাত্র সন্থা চন্দ্রপুর পশ্চিম মায়ংবাসীর বিশাল প্রতিবাদ পশ্চিম মায়ঙর 12খন গাঁও কর্তনের সিদ্ধান্তের বিরোধিতারে এই প্রতিবাদ সমষ্টি পুনর নির্ধারণের পিছত 12খন গাঁও কামরূপ মহানগর জেলার পরিবর্তে অন্তর্ভুক্ত হব মরিগাঁও জেলার কোনো কারণতে মরিগাঁও জেলার অন্তর্ভুক্ত নোহার দাবি পশ্চিম মায়ংবাসী মৰাণৰ হিংৰিজান চাহ বাগিচাত নিয়া সংস্থাপনের ষড়যন্ত্রক লৈ অব্যাহত আছে তীব্র প্রতিক্রিয়া হিংৰিজান চাহ বাগিচাত নহয় উজনির কোনো বাগিচাতে নিয়াক আহিবলৈ দিয়া নহব বুলি হুংকার প্রধান
প্ৰদান কৰিছে চাহ বাগিচাৰ কৰ্তৃপক্ষই। মৈৰাবাৰী আৰক্ষীৰ জালত কুখ্যাত চাইবাৰ অপৰাধী ইহিয়া আলম। মৈৰাবাৰীৰ তাঁতিকটা গাঁৱৰ পৰা ইহিয়া আলমক গ্ৰেপ্তাৰ মৈৰাবাৰী আৰক্ষীৰ। পূৰ্বে চাইবাৰ অপৰাধৰ লগত জড়িত থকাৰ অভিযোগত দিল্লী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি জেল হাজোতলৈ প্ৰেৰণ কৰিছে ইহিয়া। দিন দুপৰতে মহানগৰীৰ দক্ষিণগাঁও চুৰিকাণ্ড। গৃহস্থ নথকাৰ সুযোগ লৈ চোৰে লুটি নিলে নগদ ধন আৰু সোণৰ অলংকাৰ। ভুক্তভোগী এজাহাৰ ভিত্তিত আৰক্ষীৰ জালত এটা চোৰ। ছয়গাঁও গৰৈমাৰীৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে নূৰ মহম্মদ নামৰ চোৰটো। বৰপেটাৰ হাউলিত আৰক্ষীৰ জালত তিনি গভাই চোৰ। ভিতৰৰ চোৰকেইটা বৰপেটাৰ দত্তকুচিৰ মুস্তাফিজুৰ ৰহমান, হাউলিৰ দেউলীয়া পাৰাৰ চুলতান মামুদ আৰু বৰপেটাৰ দানাকুচিৰ ইকবাল হুছেইন। চোৰৰ গেংটোৱে বৰপেটাৰ ভিন্ন স্থানত চুৰি কৰি আতংকৰ সৃষ্টি কৰি আহিছে। মহানগৰীৰ জালুকবাৰীত পথ দুৰ্ঘটনা। জালুকবাৰী উৰণ সেতুৰ ওপৰত বাগৰি পৰিল এখন চৈধ্য চকীয়া ট্ৰাক। গৌৰীপুৰৰ পৰা মানকাছৰলৈ চিমেণ্ট কঢ়িয়াই নি আছিল ট্ৰাকখনে। জালুকবাৰী উৰণ সেতুৰ ৰেলিঙত খুন্দামাৰীত বাগৰি পৰে ট্ৰাকখন। সৌভাগ্যক্ৰমে ৰক্ষা পৰিছে দলঙৰ তলত থকা পথাচাৰী। মহানগৰীৰ মাছ বেপাৰীৰ সৈতে সংঘাতক লৈ প্ৰতিক্ৰিয়া। 44 নম্বৰ ৱাৰ্ডৰ পাৰিষদ সত্যেন্দ্ৰ নাথ শৰ্মাৰ মাছৰ বেপাৰীজনৰ কথাত খং উঠিছিল পৰিষদজনৰ। মাছ বেপাৰীসকলে অবৈধভাৱে পদপথ দখল কৰি বজাৰ বহুৱাৰ অভিযোগ পাৰিষদৰ। কলিয়াবৰত বাঘৰ প্ৰৱেশ ৰুধিবলৈ পাৱাৰ ফেন্সিং ব্যৱস্থাৰ যুঁজা। শিলঘাটৰ কামাখ্যা দেৱালয়ৰ পৰা কলিয়াবৰ চাহ বাগিচাৰ মাজেৰে হাতীমৰালৈ পাৱাৰ ফেন্সিং স্থাপনৰ যুঁজা চলাইছে বন বিভাগে। পাৱাৰ ফেন্সিং স্থাপন কৰিবলগীয়া স্থানসমূহৰ হাবি জংঘল কাটি মুকলি কৰিছে বন বিভাগে। জামুগুৰিহাটৰ পশ্চিমাঞ্চলৰ কুৱামৰা গাঁৱত সংঘটিত হৈছে গৰু চুৰি ঘটনা। চোৰে উদং কৰিলে বিপুল দাস নামৰ লোকজনৰ গোহালি। জামুগুৰিহাটৰ নিকটৱৰ্তী চতিয়াৰ বিভিন্ন গাঁৱতো সঘনাই সংঘটিত হৈছে যোৱা 7-8 মাহৰ ভিতৰত সঘনাই গৰু চুৰি ঘটনা। জৰাজীৰ কাঠৰ দলঙে জীয়াটো ভোগাইছে কোকৰাঝাৰ গুৱাবাৰীবাসীক। গোসাইগাঁৱৰ পৰা তুলসীবিললৈ যোৱা মূল পথৰ গুৱাবাৰীত মদাতী নদীৰ ওপৰত থকা এটা কাঠৰ দলং দীৰ্ঘদিনৰ পৰা বিধ্বস্ত হৈ থকাত ৰাইজে নৰক যতনা ভুগিবলগীয়া হৈছে। মৈৰাবাৰী বজাৰত ট্ৰান্সফৰ্মাৰৰ অগ্নিকাণ্ড। ট্ৰান্সফৰ্মাৰত সংঘটিত অগ্নিকাণ্ডক লৈ দীৰ্ঘ সময় ধৰি মৈৰাবাৰীৰ বজাৰ অঞ্চলত অব্যাহত থাকিল আতংক। খবৰ পোৱাৰ পিছতো ঘটনাস্থলীলৈ আহিব নোৱাৰিলে অগ্নিৰ্বাপক বাহিনীৰ কৰ্মকাণ্ডত ক্ষোভিত ৰাইজ। নিৰ্বাচনত জয়ী হোৱাৰ পিছতো আঁচু শূন্য হ'ল ৰঙীয়া মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভা। বিগত মহাবিদ্যালয়খনৰ নিৰ্বাচনত আঁচুৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়াই ছাত্ৰ সমাজে নিৰ্বাচিত কৰা মহাবিদ্যালয় ছাত্ৰ একতা সভাৰ 6গৰাকীকৈ সম্পাদকে আনুষ্ঠানিকভাৱে NSUIত যোগদান কৰে। NSUIৰ উদ্যোগত নৱাগতক স্বাগতম জনাবলৈ আয়োজন কৰা হৈছে সভাত। আনুষ্ঠানিকভাৱে যোগদান কৰিছে 12 ছাত্ৰ একতা সভাত। বৰ্তমান 6গৰাকী সদস্য NSUIৰ লগতে বাকী 6গৰাকী সদস্য এপচু আৰু ABBPৰ। বিজনীৰ পানবাৰী থানাত আবকাৰী বিভাগৰ বিৰুদ্ধে এজাহাৰ। সুৰা বিৰোধী অভিযানৰ নামত আবকাৰী বিভাগে ধন সংগ্ৰহ কৰাৰ অভিযোগ। আটক কৰি নিয়াৰ লোকৰ ওপৰতো শাৰীৰিক নিৰ্যাতন চলোৱাৰ অভিযোগ ভুক্তভোগী পৰিয়ালৰ। অবৈধ সুৰা বিৰোধী অভিযানৰ নামত সাধাৰণ লোকক হাৰাশাস্তি চলোৱাৰ অভিযোগ। পানবাৰী আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে অজয় দাস নামৰ এজন যুৱকে। অজয় দাস আৰু তেওঁৰ ভাতৃক আবকাৰী দলটোৱে কোকৰাঝাৰৰ কাৰ্যালয়ত আবদ্ধ কৰি মাৰধৰ কৰাৰ অভিযোগ। বন্যহস্ত্ৰীৰ উপদ্ৰৱৰ বাবে বিনীত ৰজনী কটাইছে ওদালগুৰি জিলাৰ হাতীগড়ৰ ভেলাকুটি লাইনৰ চাহ শ্ৰমিকৰ পৰিয়ালে। বিগত এসপ্তাহে বন্যহস্তীয়ে ভাঙি লণ্ডভণ্ড কৰিছে কেইবাটাও পৰিয়ালৰ ঘৰ বাৰী। বন বিভাগৰ ভূমিকাত ক্ষীণ আতংকিত ৰাইজ। উত্তৰ গুৱাহাটীত ড্ৰাগছ ভাঙৰ অবাধ প্ৰচলন। ৰাইজে গতুৱা ড্ৰাগছ সৰবৰাহকাৰীক আৰক্ষীয়ে মুকলি কৰি দিয়াক লৈ ক্ষীণ উত্তৰ গুৱাহাটীবাসী। কিছুদিন পূৰ্বে জে এন আৰ চিৰ সমীপৰ শিলা গ্ৰান্তত ৰাইজে ধৰি আৰক্ষীক গতাইছিল 5 ড্ৰাগছ সৰবৰাহকাৰী। চামগুৰিৰ নিকটৱৰ্তী নগাঁও কাৰ্বি আংলং জিলাৰ সীমান্তৰ শিলৰ মহলৰ বিস্ফোৰণত কাষৰীয়া লোকৰ ক্ষতিসাধন। শিলৰ মহলৰ বিস্ফোৰণত পানীমুৰা চিলা টুঙিৰ গাঁৱৰ দৰিদ্ৰ লোকৰ গৃহত মিলিছে ফাট। কষ্টোপাৰ্জিত ধনেৰে বনোৱা গৃহত শিলৰ মহলৰ বিস্ফোৰণত ফাট মেলা দৰিদ্ৰ লোকে মূৰে কপালে হাতিছে। মহানগৰীৰ হাতীগাঁৱত শোকাৱহ ঘটনা। নিৰ্মাণ অট্টালিকাৰ দেৱাল খহি প্ৰাণ গ'ল এটি শিশুৰ। মৃত শিশুটিৰ নাম বয়স 7 বছৰ। হাতীগাঁৱৰ নটবমা হাউচফেডত এই ঘটনা সংঘটিত হৈছে। গুৱাহাটীৰ গড়চুকত পুৱাই সংঘটিত হৈছে দুৰ্ঘটনা। চালকৰ সৈতে গাঁতত সোমাল এখন ই ৰিক্সা। দুৰ্ঘটনাত ই ৰিক্সা চালকজন আহত হৈছে। ৰাজপথত খান্দি থোৱা গাঁতত সোমাই যায় ই ৰিক্সাখন। গড়চুকৰ পৰা জালুকবাৰী অভিমুখী পথত এই অঘটন। দুধনৈত ষাঁড় গৰুৰ আক্ৰমণত আহত এজন লোক। গুৰুতৰভাৱে আহত লোকজন প্ৰশান্ত নাথ। দুধনৈৰ শিলৰবৰী গাঁৱত সংঘটিত হৈছে ঘটনা। মা জাখিলিৰ শিলৰবৰী গাঁৱত বিচৰণ কৰি আছিল ষাঁড় গৰুটোৱে। ইয়াৰ পূৰ্বে দুজন লোকক আক্ৰমণ কৰিছিল ষাঁড় গৰুটোৱে।
লংকাত অবৈধ ঔষধৰ বিপণীৰ বিৰুদ্ধে চলিল অভিযান দণ্ডাধীশ বিভূতি সন্দিকৈ আৰু ঔষধ পৰিদৰ্শক বিপুল বিশ্বাসৰ যৌথ নেতৃত্বত চলা অভিযানত হোজাই তিনিখনকৈ ফাৰ্মাচী চিল কৰি দিয়ে বৰুৱা বজাৰ থকা মইনুদ্দিন মেডিকেল সোহিল মেডিকেল হল চিল কৰি দিয়ে জিলাখন কামপুৰ বজাৰ এক নম্বৰ ৰেলগেটত অঘটন তীব্ৰবেগী ৰেলৰ খুন্দাত মৃত্যু এগৰাকী কিশোৰীৰ নৱম শ্ৰেণীৰ অধ্যয়নৰত আছিল কিশোৰীগৰাকী মাতৃহীনা কিশোৰীগৰাকী দীৰ্ঘদিনে ভুগি আছিল হতাশা কামৰূপৰ আমিনগাঁও 4 কোটি টকাৰ ড্ৰাগছ জব্দ এছ টি এফৰ জালত 2 সৰবৰাহকাৰী ধৃত মছিদ উদ্দিন আৰু লালচান বাদশা বাক্সাত বালিমহলৰ বিৰুদ্ধে ওলাই আহিল ৰাইজ দীৰ্ঘদিন ধৰি বালিমহলে য'তে ত'তে খন্দাৰ ফলত এটা অঞ্চলৰ কৃষকসকলৰ খেতি মাটি লৈ আনিছিল অনিসংকেত বাক্সা জিলাৰ বাটাবাৰী আঞ্চলিক বন বিভাগৰ অন্তৰ্গত দৰিঙাপুৰত বালি মাফিয়াৰ সন্ত্ৰাস বালি মাফিয়াৰ সন্ত্ৰাসৰ বাবেই দিৰিং নদীৰ খহনীয়া লৈছে কাল কলিয়াবৰত বাঘলৈ অপেক্ষা কৰি ভাগৰিছে বন বিভাগ বন বিভাগে পিঞ্জৰাত দিয়া খাদ্য খাবলৈ নাহে ঢেকীয়াপতীয়া বাঘ বাঘ ধৰাত বন বিভাগৰ ব্যৰ্থতা কি বুজাইছে আতংকিত ৰাইজে কলিয়াবৰ নাম কামাখ্যা গাঁৱত আৰু সোণাৰী গাঁৱত মুক্ত বিচৰণ দুটা ঢেকীয়াপতীয়া বাঘৰ মৰিয়াবাৰীত 3 সন্তানৰ মাতৃক পলুৱাই নি ৰঙাঘৰ আলহী হল এজন লোক অভিযুক্ত লোকজন নিকিবুৰ ৰহমান 8 মাহে পলাতক অৱস্থাত আছিল নিকিবুৰ ন্যায় বিচাৰি হাইৰাত ভুক্তভোগী মহিলাৰ স্বামী আৰু নিকিবুৰৰ পত্নী মহানগৰীৰ দোকানে দোকানে বিজেপিৰ সদস্য ভৰ্তি অভিযান চাহৰ দোকানত বিজেপিৰ সভাপতিৰ আড্ডা মহানগৰীৰ বৰাগাঁৱত চাহ মিঠাই খাই আড্ডাত মজগুল হৈ পৰিল বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা শিৱসাগৰ নিশা সংঘটিত দুৰ্ঘটনাত আহত যুৱকৰ মৃত্যু যুৱকজন জয়সাগৰ সৌৰভ বৰগোহাঁই ডিব্ৰুগড়স্থিত অসম চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন অৱস্থাত মৃত্যুৰ সৈতে যুৱকজনৰ 1 অক্টোবৰত পৰ্যটকৰ বাবে মুকলি হ'ব মানস ৰাষ্ট্ৰীয় উদ্যান উদ্যানখনৰ দুৱাৰ পুনৰ মুকলি পিছৰে পৰা পৰ্যটকে ৰাষ্ট্ৰীয় উদ্যানখনত জীপ চাফাৰী হাতী চাফাৰী ৰিভাৰ ৰাফটিং আদি উপভোগ কৰিব পাৰিব 20 জুনত বাৰিষাৰ পৰিপ্ৰেক্ষিতত বন্ধ হৈছিল উদ্যানখনৰ প্ৰৱেশদ্বাৰ গৰমৰ আৰক্ষীৰ বিৰুদ্ধে গোচৰ দিবলৈ যোৱা মহিলাক দুৰ্ব্যৱহাৰৰ অভিযোগ উঠিছে গৰমৰ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়াৰ বিৰুদ্ধে দুৰ্ব্যৱহাৰৰ অভিযোগ আৰক্ষী বিষয়াজনৰ বিৰুদ্ধে আছামীক ৰক্ষণাবেক্ষণৰ অভিযোগ ন্যায় বিচাৰি আৰক্ষীক অধীক্ষকৰ কাষ চাপিছে ভুক্তভোগী মহিলা পঞ্চায়তৰ সীমা নিৰ্ধাৰণৰ খচৰাক লৈ ক্ষুব্ধ বিন্না কান্দিবাসী চৰকাৰী এছ অ' পি মতে কাম নকৰাৰ অভিযোগ কংগ্ৰেছৰ বিন্না কান্দি বিধানসভা সমষ্টিত 25খন গাঁও পঞ্চায়তৰ বিপৰীতে মাত্ৰ এটা উন্নয়ন খণ্ডক লৈ কি বুজাইছে ৰাইজে স্থানীয় বিধায়কৰ ভূমিকাত লৈও সৰব কংগ্ৰেছ মৰিয়নীৰ গিবন অভয়াৰণ্যৰ তৈল খননৰ বিৰুদ্ধে কৃষক মুক্তিৰ প্ৰতিবাদৰ পিছতে খঙত টিঙিৰি তোলা হৈ পৰিছে বিধায়ক ৰূপজ্যোতি বৰুৱা জীৱন অভয়াৰণ্যক লৈ ৰাজনীতি কৰিলে প্ৰহাৰৰ ভাবুকি বিধায়কজনৰ জীৱন অভয়াৰণ্যত গছ পুলি এটা ৰুই নোপোৱা সংগঠনেহে প্ৰতিবাদ কৰিছে বুলি দাবী ৰূপজ্যোতিৰ হোজাই আৰক্ষী থানাত ৰাহুল গান্ধীৰ বিৰুদ্ধে দাখিল কৰা হৈছে এজাহাৰ অনুসূচিত জাতি মৰ্চাৰ হোজাই জিলাৰ সভাপতিয়ে দাখিল কৰিছে এজাহাৰ অনুসূচিত জাতি আৰু অন্যান্য পিছপৰা জাতি জনগোষ্ঠীৰ বিৰুদ্ধে ৰাহুল গান্ধীয়ে উচতনিমূলক মন্তব্য কৰাৰ অভিযোগ ৰাহুল গান্ধীৰ বিৰুদ্ধে দিছপুৰ আৰক্ষী থানাত এজাহাৰ দাখিল অনুসূচিত জাতি মৰ্চা মহানগৰ জিলা সমিতিয়ে দাখিল কৰিছে এজাহাৰ আমেৰিকাত ৰাহুল গান্ধীয়ে সংৰক্ষণ ব্যৱস্থাৰ বিৰুদ্ধে কৰা মন্তব্যৰ বিৰোধিতাৰে এজাহাৰ দাখিল কৰিছে সংগঠনটোৱে ৰাহুল গান্ধীক হত্যাৰ ভাবুকি দিয়া বিজেপি নেতাৰ বিৰুদ্ধে কংগ্ৰেছৰ এজাহাৰ তেজপুৰত শোণিতপুৰ জিলা কংগ্ৰেছৰ হৈ সভাপতি দাদুল বৰকাকতিয়ে দাখিল কৰিলে এজাহাৰ বিজেপিৰ 4 নেতা মন্ত্ৰীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ দাবী বিধায়ক আশ্ৰফুল হুছেইনৰ পিছত মিয়া সন্দৰ্ভত বিতৰ্কিত মন্তব্য শ্বিৰমান আলী আহমেদৰ মিয়াসকলক উজনিলৈ নাযাবলৈ আহ্বান জনাইছে শ্বিৰমান আলী লখিমপুৰত বিজেপিৰ সদস্য ভৰ্তি অভিযানত অংশগ্ৰহণ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ লখিমপুৰৰ মুঠ 3টা স্থানত সদস্য ভৰ্তি অভিযানত অংশগ্ৰহণ কৰে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সদস্য ভৰ্তি অভিযানত ব্যস্ত বিজেপি সভাপতি এতিয়ালৈ বিজেপিয়ে অসমত ভৰ্তি কৰাইছে 30 লাখ সদস্য 30টা সমষ্টিত 30,000ৰো অধিক সদস্য ভৰ্তি হোৱা বুলি মন্তব্য বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা ভূপেন বৰা সমালোচনা ভৱেশ কলিতাৰ ভূপেন বৰা বিগ জিৰ' বুলি কটাক্ষ কৰি কংগ্ৰেছে নিৰ্বাচনত পুনৰ হাৰিব বুলি দাবী বিজেপিৰ সভাপতিজনৰ 26ত অসমত হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বতেই বিজেপিয়ে চৰকাৰক গঠন কৰিব বুলি দাবী কৰিছে ভৱেশ কলিতা জয়দেৱ ফংলো বিজেপি দলৰ সদস্য নহয় বুলি দাবী চি ই এম দেৱুলাল গাৰ্লুছাৰ ডিমা হাছাও বিজেপিত কোনো সংঘাত নাই বুলিও স্পষ্ট কৰিলে দেৱুলাল গাৰ্লুছাই সোমবাৰে হাফলঙত সংবাদমেল পাতি বিজেপি কেইবাটাও ভাগত বিভক্ত হোৱা বুলি বিস্ফোৰক মন্তব্য কৰিছিল জয়দেৱ ফংলোৱে
হিজবুল্লাহৰ ঘাটিত ভয়ংকৰ আক্ৰমণ ইজৰাইল ডিফেন্স ফৰ্চৰ দক্ষিণ লেবাননত থকা হিজবুল্লাহৰ এটা ঘাটি নিশা ভয়ংকৰ আক্ৰমণ চলাই ইজৰাইলে হিজবুল্লাহে আক্ৰমণৰ বাবে সাজু কৰি ৰখা এহেজাৰৰো অধিক ৰকেট লাঞ্চাৰ ধ্বংস কৰিছে ইজৰাইলে দুদিন পূৰ্বে হিজবুল্লাহৰ ৰেডিঅ' আৰু পেজাৰ বিস্ফোৰণত মৃত্যু হৈছিল লেবাননত থকা হিজবুল্লাহৰ 37 জন সদস্য পেজাৰ আৰু ৱাকি টকি বিস্ফোৰণৰ পিছতে হিজবুল্লাহে ইজৰাইলক ইয়াৰ ফল ভুগিব লাগিব বুলি মন্তব্য কৰিছিল ইয়াৰ পিছতে ইজৰাইলৰ প্ৰতিৰক্ষা বাহিনীয়ে ভয়ংকৰ আক্ৰমণ চলাই দক্ষিণ লেবাননত থকা হিজবুল্লাহৰ ঘাটিত এহেজাৰ বেৰেলৰে গঠিত 100টাতকৈ অধিক ৰকেট ধ্বংস কৰা বুলি দাবী কৰিছে ইজৰাইল ডিফেন্স ফৰ্চ হিজবুল্লাহৰ প্ৰধান হাছান নাছৰাল্লাহৰ ভাবুকিৰ পিছতে ইজৰাইলে আক্ৰমণৰ লক্ষ্য কৰি লয় লেবাননস্থিত হিজবুল্লাহৰ ঘাটিত গাজা যুদ্ধৰ পিছত মধ্যপ্ৰাচ্যত ক্ৰমাৎ পৰিস্থিতি উত্তেজনাপূৰ্ণ হৈ পৰিছে এফালে আমেৰিকাৰ সমৰ্থনৰ আনফালে মুছলিম ৰাষ্ট্ৰসমূহৰ ইজৰাইলৰ বিৰুদ্ধে লোৱা স্থিতিয়ে উত্তপ্ত কৰি তুলিছে মধ্যপ্ৰাচ্যৰ পৰিৱেশ দেশৰ বজাৰত উপলব্ধ আইফোন 16 আইফোনৰ 4টা নতুন মডেলত উপলব্ধ হোৱা আইফোন 16 ক্ৰয় কৰিবলৈ ব্যৱসায়িক প্ৰতিষ্ঠানসমূহত পুৱাৰে পৰাই গ্ৰাহকৰ দীঘলীয়া শাৰী দেখিবলৈ পোৱা গৈছে মুম্বাইত পুৱা 6 বজাতে খোল খালে আইফোন ষ্ট'ৰ মুম্বাইৰ লগতে দিল্লীতো একেই পৰিৱেশ ডিব্ৰুগড়ত অসম অলিম্পিক সন্থাৰ বাৰ্ষিক সাধাৰণ অধিৱেশনৰ প্ৰস্তুতি 22 ছেপ্টেম্বৰত ডিব্ৰুগড় জালান আউটডোৰ ষ্টেডিয়ামত অনুষ্ঠিত হ'ব অধিৱেশনখন অসম অলিম্পিক সন্থাৰ বহু গুৰুত্বপূৰ্ণ পদৰ বাবে অনুষ্ঠিত হ'ব নিৰ্বাচন বোকাখাটলৈ গৌৰৱ কঢ়িয়াই নিলে এগৰাকী গৃহিণীয়ে ঝাৰখণ্ডত অনুষ্ঠিত হোৱা ইষ্টাৰ্ণ ইণ্ডিয়া ক্লাছিক এণ্ড ইকুইপেড পাৱাৰ লিফটিং চেম্পিয়নশ্বিপ 2024ত জিলিকিল কাকলি কাশ্যপ অসম পাৱাৰ লিফটিং সন্থাৰ হৈ অসমক প্ৰতিনিধিত্ব কৰি 84 কিলোগ্ৰাম শাখাত কাকলিয়ে ব্ৰঞ্জৰ পদক অৰ্জন কৰে শিৱসাগৰত বৰষুণৰ বাবে ৰাইজে পাতিলে ভেকুলী বিয়া ভেকুলী বিয়াক লৈ শিৱসাগৰৰ কালুগাঁও চৰাইমুৰীয়াত উখল মাখল পৰিৱেশ ভেকুলীৰ বিয়া চাবলৈ দলে বলে ওলাই আহিল অঞ্চলৰ ৰাইজ লণ্ডনৰ কেম্ব্ৰিজ বিশ্ববিদ্যালয়লৈ আমন্ত্ৰণ লাভ কৰিছে মংগলদৈৰ মেধাৱী ছাত্ৰী জাহ্নৱী প্ৰিয়ানাথে উচ্চতৰ মাধ্যমিকৰ বিজ্ঞান শাখাৰ দ্বিতীয় বৰ্ষৰ ছাত্ৰী জাহ্নৱী প্ৰিয়ানাথক বিজ্ঞানৰ বিশেষ প্ৰশিক্ষণৰ বাবে আমন্ত্ৰণ লাভ কৰাত উৎফুল্লিত হৈ পৰিছে পিতৃ মাতৃৰ আগতে মংগলদৈবাসী ৰাইজ সম্পূৰ্ণ হোৱাৰ পথত যোৰহাটৰ লাচিত বৰফুকন স্মাৰক আৰু সাংস্কৃতিক প্ৰকল্প অহা বৰ্ষৰ ফেব্ৰুৱাৰী মাহত ৰাইজৰ বাবে মুকলি হ'ব 175 কোটি টকীয়া প্ৰকল্পটো এই বৰ্ষৰ ফেব্ৰুৱাৰী মাহত প্ৰধানমন্ত্ৰীয়ে মুকলি কৰিছিল প্ৰকল্পস্থলীত নিৰ্মাণ কৰা মহাবীৰ লাচিতৰ 125 ফুট উচ্চতাৰ প্ৰতিমূৰ্তি কাজিৰঙা মুকলিৰ বাবে আৰম্ভ প্ৰস্তুতি প্ৰতিজন জীপ চালকৰ দক্ষতা বৃদ্ধিৰ বাবে প্ৰশিক্ষণৰ ব্যৱস্থা কৰিছে কৰ্তৃপক্ষই অৱসৰপ্ৰাপ্ত বন বিষয়াৰ উপৰিও অভিজ্ঞ ব্যক্তিয়ে প্ৰশিক্ষণ দিছে 125 জীপ চালকক 19 ছেপ্টেম্বৰৰ পৰা 10 অক্টোবৰলৈকে প্ৰশিক্ষণ কাৰ্যসূচী নুমলীগড় শোধনাগাৰ উদ্যোগত নুমলীগড়ৰ কানাই ঘাটৰ 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত স্বচ্ছতা অভিযান কাৰ্যসূচী অনুষ্ঠিত কৰে স্বচ্ছতা অভিযান কাৰ্যসূচীৰ লগত সংগতি ৰাখি বাটৰ নাট প্ৰদৰ্শন কৰি ৰাইজক সজাগতামূলক বাৰ্তা আগবঢ়ায় বন্ধন বেংকৰ ঋণ লৈ স্বাৱলম্বী উজনিৰ গোপালক ডিব্ৰুগড়ৰ লাহোৱাল সমষ্টিত বেংকটোৰ শাখাৰ পৰা সহজে ঋণ লৈ গোপালন কৰি ৰামজন পাল নামৰ এজন লোকে মাহে উপাৰ্জন কৰিছে 80 পৰা 1 লাখ ঢেকীয়াজুলিৰ ভাৰতীয় আন্দোলনৰ শ্বহীদক স্মৰণ ঢেকীয়াজুলিৰ 13 গৰাকী বীৰ বীৰাংগনাক স্মৰণ কৰিলে ৰাইজে ঢেকীয়াজুলিবাসীয়ে স্মৰণ কৰিলে মনোবৰ নাথ তিলেশ্বৰী বৰুৱা কুমলী দেৱী কুহুলি দেৱী মংগল কুৰকু দয়াল পানিকা সৰুনাথ চুতীয়া লেৰেলা কছাৰী ৰতন কছাৰী মণিৰাম কছাৰীৰ আত্মবলিদান গহপুৰ ধূপাপৰত ভাৰত ত্যাগ আন্দোলনৰ শ্বহীদক স্মৰণ ভাৰতীয় জনতা পাৰ্টী গহপুৰ সমষ্টিৰ উদ্যোগত 1942 চনৰ ভাৰত ত্যাগ আন্দোলনৰ শ্বহীদ কনকলতা বৰুৱা আৰু মুকুন্দ কাকতিৰ পবিত্ৰ স্মৃতিত শ্বহীদ দিৱস উদযাপন কৰা হয় তেজপুৰতো শ্বহীদ দিৱস পালন সৰ্বভাৰতীয় ছাত্ৰ সংগঠন অল ইণ্ডিয়া ডি এছৰ শোণিতপুৰ জিলা সমিতিৰ উদ্যোগত শ্ৰদ্ধাঞ্জলি অনুষ্ঠান বীৰাংগনা কনকলতা বৰুৱাৰ ত্যাগ বলিদানক স্মৰণ কৰিলে তেজপুৰ 81 সংখ্যক জন্মবাৰ্ষিকী সুৰৰ যাদুকৰ জয়ন্ত হাজৰিকাক স্মৰণ সুৰ বাহিনীৰ আৰু অসম চৰকাৰৰ সাংস্কৃতিক সঞ্চালকালয়ৰ উদ্যোগত অনুষ্ঠিত হ'ল শ্ৰদ্ধাঞ্জলি অনুষ্ঠান চানমাৰী জয়ন্ত হাজৰিকা উদ্যানত গীতে মাতে স্মৰণ কৰা হ'ল জয়ন্ত হাজৰিকা উপজাতিটোত জয়ন্ত হাজৰিকাক স্মৰণ বঙাইগাঁও জিলাৰ অভয়াপুৰী শিল্পী পেঞ্চনাৰ ধৰণী বাণিকই স্মৰণ কৰিলে জয়ন্ত হাজৰিকাক লক্ষ্মী থিয়েটাৰত সংগীত পৰিচালকৰ হিচাপে জয়ন্ত হাজৰিকাৰ সান্নিধ্য লাভ কৰিছিল বাণিকই বাঁহৰ ছাতি তৈয়াৰ কৰি চৰচাত শিৱসাগৰ বকতা জাপি সজিয়া গাঁৱৰ যুৱ কুটিৰ শিল্পী পাৰ্থ প্ৰতিম বৰুৱা
ইন্টারনেটৰ সদব্যৱহাৰ কৰি তাই মূল্য পৰম্পৰাগত ছাতিৰ আৰ্হি আয়ত্ত কৰি বাঁহৰ ছাতি তৈয়াৰ কৰিছে যুৱকুটিৰ শিল্পীগৰাকী ছবিগৃহ নতুন অসমীয়া ছবি চিকাৰ বৃহস্পতিবাৰে গুৱাহাটীৰ অনুৰাধা চিনেমা হলত অনুষ্ঠিত হ'ল ছবিখনৰ প্ৰিমিয়াৰ ছবিখনৰ প্ৰিমিয়াৰ শ্ব অনুষ্ঠানত বহু শিল্পী কলা কুশলি সমন্বিতে বহু বিশিষ্ট ব্যক্তি উপস্থিত থাকে চিকাৰৰ মুখ্য চৰিত্ৰত অভিনয় কৰিছে জুবিন গাৰ্গ অনাবৃষ্টিৰ অভাৱত নলবাৰীৰ খেতিপথাৰ চিৰাল ফাট বৰষুণৰ অভাৱত খেতি নষ্ট হৈছে নলবাৰী টিহুৰ লগতে জিলাখনৰ বিভিন্ন প্ৰান্তৰ কৃষকৰ জলসিঞ্চনৰ অভাৱত ধান খেতি ৰঙা পৰাৰ লগে লগে ঠায়ে ঠায়ে চিৰাল ফাট মেলিছে ধাননি পথাৰত পুনৰ চৰকাৰৰ বিৰুদ্ধে সৰব নলবাৰীৰ শ্বহীদ মুকুন্দ কাকতি অসামৰিক চিকিৎসালয় সুৰক্ষা সমিতি 42ৰ গণ আন্দোলনৰ শ্বহীদ মুকুন্দ কাকতি আৰু কনকলতা বৰুৱাৰ মৃত্যুৰ দিনটোত আত্মবলিদান দিৱস হিচাপে পালন কৰে সমিতিয়ে জাগীৰোডত সদৌ অসম লেখিকা সমাৰোহ সমিতিৰ উদ্যোগত জাতীয় চেতনা দিৱস আৰু কনকলতা বৰুৱা বঁটা প্ৰদান অনুষ্ঠান জাগীৰোডৰ কলা মন্দিৰ প্ৰাংগণত আয়োজন কৰা উক্ত গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত সমাজ জীৱনলৈ অৰিহণা আগবঢ়োৱা দুগৰাকী মহিয়সী নাৰীক প্ৰদান কৰা হয় কনকলতা বৰুৱা বঁটা 2024 নমস্কাৰ।